Hello everyone, welcome back to my YouTube channel Rudani's Travel and More আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰো সকলোৱে ভালে আছে সাগে আৰু মই ভালে আছো। তো আজি মই ব্লগটো আজি ৰাতি আৰম্ভ কৰিলো কেলে কাৰণ আজি ডিনাৰত মই বনাবলৈ গৈ আছো পৰ্ক মানে ৰেষ্টুৰেন্ট ষ্টাইল পৰ্ক। এতিয়া কওঁ যে আপোনালোকে কেতিয়াবা এনেকা পৰ্ক খাই পাইছে নে যেটো পৰ্ক ধৰক আপোনাৰ মানে খোৱা লগে লগে আপোনাৰ কি হয় মানে মুখতে আপোনাৰ হেৰি হৈ যায় পমি যায় আৰু মানে টানিব লগা নহয় মানে তেনেকুৱা আপনি হিজা নিচিনা নহয়। তো আজি মানে সেই তেনেকুৱা ধৰণৰ ষ্টাইলত আজি মই পৰ্কটো বনাম কেনেকুৱা হৈছে জনাব ৰেচিপিটো আৰু ট্ৰাই কৰি চাব বুলি আশা ৰাখিলো আৰু কমেন্ট কৰি জনাব কেনেকুৱা পালে। আমি মাংস বনাবৰ কাৰণে গাহৰি মাংস ৰেডি কৰিলো এইখিনি তাৰ পিছত বাকিখিনি বস্তু ৰেডি কৰিছো যেনেকৈ আলু পিয়াজ ভুট জলকীয়া এটা লাগিবই আদা নহৰু এইখিনি ৰেডি কৰি লৈছো আৰু এইখিনি নহলে মানে আপোনাৰ মোৰ ৰেচিপিটো নহব। এতিয়া এইখিনি মাংস মানে মই কেনেকৈ বনাম সেইখিনিকে আপোনাক দেখাম আৰু চাব দেই। ফাইনালি মই সব ৰেডি কৰি ললো আপোনাৰ এফালে পৰ্কখিনি ৰেডি কৰি ললো এইখিনি পৰ্ক আহা তাৰ পিছত এইখিনি আপোনাৰ কি বুলি কয় এইফালে আপোনাৰ মই ক'বই পৰা নাই ভালকে এইখিনি আপোনাৰ হেৰি কি বিলাহী আলু এইটো বিলাহী তিনটা ফাল আলু পিয়াজ ভুট জলকীয়া আদা নহৰু এইটো এনে হে দেই তুমি খাইছে মোৰ মই যে কৈছিলো মোৰ গেষ্ট আহিছে বুলি ঘৰলে ভন্টি এইজনী পৰি আৰু তাইৰ ভাগৰ এটা ইউটিউব চেনেল আছে এফালে গেছ বুলি ক'বলে তাই গেছ বুলি ক'বলে মানা কৰিছে তো গেছ বুলিয়ে কৈছো আৰু হেৰি নহয় আপোনালোকে এটা বস্তু মন কৰিছে নে মোৰ এই যে ইয়াতে ঘপকে লিপষ্টিকটো নোহোৱা হৈ যায় আকৌ আহি যায় মই নিজে নাজানো সেটিংসটো কি হৈ আছে মানুহে ভাবিব পাৰে বা এইটো একেবাৰে একদম ভিডিঅ' একেবাৰে কৰিবৰ কাৰণে পুৰা একদম মেকআপ চেকআপ কৰি লৈছে তেনেকৈ ভাবিব পাৰে তেনেকুৱা নহয় আপুনি চাব পাৰে চাব দেই লিপষ্টিকটো মোৰ হাতত আহি যাব এতিয়া ঘপকে আকৌ লিপষ্টিক আহি গ'ল মানে নাই এটা মানে ভাল আমি এক্সট্ৰাকে একো এডিট কৰিব নালাগে তেনেকুৱা মোৰো আহিছে তাইৰো আহিছে চ' এতিয়া কথাটো হ'ল যে কি বুলি কয় এইটো এই সেটিংসটো তেনেকুৱাই মই আপোনাৰ বনাবৰ কাৰণে ৰেডি কৰিলো কেৰাহী বোলে প্ৰেছাৰ কুকাৰটো পাতিলো চ' এতিয়া মই আপোনাৰ ইয়াতে দিম পৰ্কখিনি দিলো তাৰপিছত আপোনাৰ এইখিনি পৰ্ক দিলো তো এতিয়া মই দিম পানী এইখিনি লাগিবই আৰু লগতে মই দিম বিলাহী মানে মোৰ ষ্টাইল আৰু মই যেনেকৈ বনাওঁ তো ইয়াতে সব একেলগে দি দিলোঁ তো আলুটো দিম আমি তিনিটা আছোঁ কাৰণে আলু মানে এটা এটাকৈ খাম আৰু আধা আধাকৈ সেইকাৰণে বেছি দেখিছে তো বেছি নাই তেনেকুৱা তো এতিয়া দিম ইয়াতে নিমখ মানে বইল হ'বৰ কাৰণে দিম আৰু তো ইয়াত কিন্তু মই আপোনাৰ আদা নহৰু এড নকৰোঁ তো এতিয়া চাওক ইয়াতে মই দিলোঁ আপোনাৰ পৰ্কখিনি দিলোঁ তাৰপিছত আলু দিলোঁ বিলাহী দিলোঁ তো এনেকৈ দি পেলাই মই কি কৰিছোঁ প্ৰেছাৰতে হুইচেল মাৰাম কেইবাটাও হুইচেল মৰাম মানে তো একেবাৰে ফাইনেল লুকটো দেখাই আছোঁ ইয়াৰ পাছৰ যিখিনি পদ্ধতি মই কেনেকৈ বনাওঁ চাই থাকিব এইজনী আহিছে তো এতিয়া আমি হেৰি কৰিম এয়া আদা নহৰুখিনি ভালকৈ পেষ্ট কৰিম অকল আদা নহৰুখিনি পেষ্ট কৰিম মই মিক্সিত নিদিওঁ মিক্সিত দিলে বেছি মিহি হৈ যায় তো এনেকৈ বনাম এনেকৈ খুন্দনাত পিচি ভাল লাগে কিবা এটা মিক্সিত দিলে মানে কি হয় বহুত বেছি ফাষ্ট হেয়া হয় মানে বহুত বেছি মিহি হৈ যায় তো ইয়াত দিছোঁ ইয়াত দিলে মানে অকণমান গুড়া গুড়া হৈ থাকে না ভাল লাগে তো সেইকাৰণে ইয়াতে খুলিছোঁ নাই কৰা মাথাটো কাটি দে মানে কি হয় আপোনাৰ মিক্সিত দিলে মানে বহুত বেছি মিহি হৈ যায় আৰু মানে আদা নহৰু মানে বিশেষকৈ যেতিয়া আমি পৰ্কত দিওঁ অকণমান গোটা গোটা হৈ থাকিলে ভাল লাগে তো সেইকাৰণে মই এইটো ইউজ কৰিছোঁ আৰু এইটো বহুতেই দৰকাৰ কিছুমানেতো আপোনাৰ পটাত মিহি কৰে মিক্সি আৰু পটা অলমষ্ট ছেমেই হয় মানে মিক্সিত যেনেকৈ মিহি হয় পটাটো তেনেকুৱাই মিহি হয় অকণমান কম বেছি হয় কিন্তু খুন্দনাত কি হয় আপোনাৰ অকণমান গুড়া গুড়া হৈ থাকে তো সেইকাৰণে ভাল লাগে মানে বেছি মিহি হৈ গ'লে বেয়া লাগে তেনেকুৱা তো সেইকাৰণে খুন্দনা ব্যৱহাৰ কৰিছে আপোনালোকে কি কৰে জনাবচোন দেই আৰু এয়া ফাইনেলি মোৰ পৰ্ক
আলু আৰু বিলাহী বইল হৈ গ'ল এতিয়া দেখাই আছোঁ কি কৰি আছোঁ চাই থাকিব থৈ দিয়ক তো মই এতিয়া আপোনাৰ আলুখিনি ৰাখিছোঁ এটা এটাকৈ আলুটো ভাগি যোৱা নাই বাৰু এই কৈছিলে ভাগিলেই তো এতিয়া মই ইয়াৰ পৰা আপোনাৰ বিলাহীখিনি উলিয়াম মানে গোটা গোটাই আছে মই দেখাই আছোঁ কি কৰিম বিলাহীখিনি এইখিনি তো মাংসখিনি এনেকৈ থাকক এনেকৈ ৰাখিছোঁ এইখিনি বইল হ'ল তো এতিয়া বিলাহীখিনি মই এনেকৈ সেয়া কৰিম পেষ্ট কৰি ল'ম মানে মোৰ প্ৰচেছ আৰু মই এনেকৈ বনাওঁ এবাৰ ট্ৰাই কৰি চাইছিলোঁ তো ভাল লাগিলে তো ভাবিলোঁ যে নাই আকৌ এবাৰ ট্ৰাই কৰোঁ মই কেইবাবাৰো খালোঁ কিন্তু ভাবিলোঁ প্ৰত্যেকবাৰে বনাই দেখাম বুলি কিন্তু নাই আজি তাই আহিছে মোৰো তাইকে বনাই খুৱাওঁ বিলাহীখিনি এনেকৈ মোৰ পেষ্ট হৈ গ'ল কমপ্লিটলি এইখিনি বিলাহী আৰু এইখিনি আলু এইখিনি বিলাহী তো দেখাই আছে কেৰাহীখন পাতিলোঁ মই অলৰেডি গৰম কৰি থোৱা আছে এতিয়া অকণমান তেল দিম কাৰণ বইল কৰোঁতে মাংসখিনি কি হ'ল আপোনাৰ তেলটো মানে ওলাই গ'ল ন প্ৰায় তেলটো ওলাই গ'ল যিহেতুকে মই অকণমান বেলেগ এটা ষ্টাইলত বনাম তো সেইকাৰণে মই মিঠাতেলটো ইউজ কৰিছোঁ তো চাই থাকিব তো এতিয়া মই কি কৰিম আপোনাৰ তেজপাত দিম দুখিলা আৰু লগতে আপোনাৰ অলপ ভাল গোন্ধৰ কাৰণে দুটামান সেয়া দিছোঁ শুকান জলকীয়া এড কৰিছোঁ আৰু লগতে তো মই দিম আপোনাৰ এই যিখিনি পেষ্ট কৰি থৈছিলোঁ হেৰি আদা নহৰু বিৰাট ভয় লাগে তাই ধৰি আছে কাৰণে মই পাৰিছোঁ তো লগতে মই আকৌ পিঁয়াজখিনি একেলগে দি দিছোঁ তো মাংসখিনি উলিয়াই লৈছোঁ অলপ অলপকৈ কাৰণ একেবাৰে পানীৰে সৈতে দি নিদিওঁ ন মই দিম আপোনাৰ পেষ্ট কৰি থোৱা বিলাহীখিনি ইয়াতে মই এতিয়া আপোনাৰ অকণমান হালধিও দিলোঁ নিমখ মছলাখিনি মানে মই ভালকৈ সিজাই ল'ম ধুনীয়াকৈ তাৰ পাছতহে মই মাংসখিনি দিম কাৰণ অলৰেডি মাংসটো সিজিয়ে আছে মছলাখিনি অকণমান সিজি ল'ম তো এতিয়া মানে এইখিনি অকণমান ৰঙচুৱা নিচিনা পৰিলে ইয়াতে মই দিম আপোনালোকে ভোট জলকীয়া ভোট জলকীয়া ডাইৰেক্ট এনেকৈ কাটি দিম বেছি নুপুৰে তো সেইকাৰণে এনেকৈ দি দিছোঁ নুপুৰে জেনেৰেলি
আসল ভোট জলকীয়া হ'লে মানে বহুত পুৰিলে হয় এইটো ভোট জলকীয়াই, কিন্তু এইটো পুৰিলে যে মোৰ ডাউট আছে। এতিয়া মই দিম মাংসখিনি। তো এতিয়া দিম মই আপোনাৰ আলুখিনিতো একেবাৰে হেৰি হৈ গ'ল আৰু। তো মাংসখিনি আপোনাৰ এনেকৈ ভাজি আছোঁ আৰু পানী দিম, এতিয়া নিদিওঁ, অকণমান টাইম লাগিব। এতিয়া এনেকৈ ওপৰে ওপৰে লৰাই লৈছোঁ। মানে আজি আমাৰ অকল এখনেই বনাইছোঁ, দালি অলপ আছে, কালিৰে ওলাইছে, আজি ৰাতিপুৱাৰ দালি আছে। তো এইখিনি পৰ্ক মই মানে কি কৰোঁ, বহুতে কিন্তু পৰ্ক বনালে আপোনাৰ হেৰি মছলাবোৰ দিয়ে, এইবোৰ কি বুলি কয়, কিবা জিৰা ধনিয়া যিবোৰ পাউডাৰ থাকে যে কিনা, মই সেইবোৰ ইউজ নকৰোঁ। মই মানে মাংস মানে বিশেষকৈ পৰ্কটো বনালে মানে মই একদম আদা নহৰু পিঁয়াজৰ বাহিৰে মই একোৱেই নিদিওঁ। কাৰণ মানে কি হয় আৰু ভাল নালাগে, মানে কিবা গেষ্ট্ৰিকৰ প্ৰব্লেমো হয়, আৰু প্লাছ টেষ্টটো অলপ মানে পৰ্কৰ টেষ্টটো নোহোৱা হৈ যায় মানে বাকী সেইবিলাক মছলা দিলে। মানে পৰ্ক যদি খাবলৈ মন যায় আপোনালোকে সদায় আদা নহৰু পিঁয়াজে দিব ঘৰুৱা, আৰু বেলেগ একো নিদিব, নহ'লে সেই আচল টেষ্টটো নাপাব তেনেকুৱা। চ' জলকীয়াটো কিন্তু মই নুপুৰিব বুলি ভাবিছোঁ, যদি পুৰে বৰ ডাঙৰ কথা হ'ব, কাৰণ এফাল দি দিছোঁ। চেচা পুৰিলে মানে একদম এনেকৈ খাব লাগিব, এই নকওঁ জলকীয়া ভোট জলকীয়া সিজক অলপ ভালকৈ, গেছটো অলপ বঢ়াই দিওঁ। মোৰ মানে এটা স্বভাৱ আছে, মাংস যেতিয়া বনাওঁ মানে টেষ্ট কৰি নাচালে মোৰ মানে ভাল নালাগে, যোনে নবনাওক। তো আজি মই নিজেই মানে বনাইছোঁ, তো সেইকাৰণে নিজে টেষ্ট কৰি চাম, আৰু তাইকো ক'ম কেনেকুৱা লাগিছে খাবৰ কাৰণে। মানে এইটো কাৰণে টেষ্ট কৰি মানে নিমখ জলকীয়া চব ঠিক আছেনে নাই সেইকাৰণে টেষ্ট কৰিম। চ' আমি মানে বনাই মেলি প্ৰায় হৈছেগৈ আৰু। তো এতিয়া ভাবিছোঁ অকণমান টেষ্ট কৰি চাওঁ কেনেকুৱা আছে নিমখ জলকীয়া। পাৰিম টেষ্ট কৰি পেলাই চাওঁচোন। কেনে ট্ৰাই কৰিলে তো ময়ো ট্ৰাই কৰি চাওঁ কেনেকুৱা হৈছে। ভালে হ'ব লাগে, পৰ্কটো ভালে হয় বাৰু। মজা। মানে কি হয়, নিমখটো ঠিক আছে আৰু জলকীয়াও ঠিক আছে। মই কৈছিলোঁ বেছি নুপুৰে বুলি, এই আৰু ফাইনেল টাচ-আপটো দেখাই আছোঁ। কোমল মাংস। যদি খাবলৈ মন আছে আহি যাব আমাৰ ঘৰলৈ। মাংস লৈ আহিব, আমি বনাই দিম। মাংসটো লৈ আহিব দেই। গাহৰি যিমানহে দাম নহয়, হ'লেও খাম। তো এতিয়া মানে আমি যে কৈছিলোঁ অলপ পানী দি দিম, মানে সেইখিনি পানীয়ে দিম আৰু। এতিয়া চাব ইয়াৰ ফাইনেল টাচ-আপটো। হয়তো ইয়াৰ অকণমান নিমখ দিব লগা হ'ব পাৰে, দি দিম আৰু। চুইখিনি অলপ সিজক, বাকীখিনি ফাইনেল একেবাৰে যেতিয়া হ'ব তেতিয়া দেখাই দিম। মানে এতিয়া জোল দেখিছে, বাট জোল নিচিনা নহয়, গ্ৰেভি হ'ব আৰু তেনেকুৱা।
এইটো আছে ফাইনেল টাচ আপ এতিয়া এইখনে হৈছে মোৰ ফাইনেল ডিছ ৰাতি খোৱাৰ কাৰণে ডিনাৰ তো এয়া ফাইনেলি মোৰ খানা হৈ গ'ল আৰু এইখিনি মানে ৰাতিপুৱাৰে বনোৱা লাই শাক আছিলে তো এইখিনিও এড কৰি দিলোঁ একেলগে দিয়া নাই এই কিছুমানেতো লাই শাকৰ লগতো গাহৰি খায় বাৰু লাই শাকৰ লগত খাই ভালেই লাগে তো সেয়াই আৰু খাওঁগৈ ৰেডি হৈছে এইফালে ভাত এইফালে কেৰাহী কেনেকুৱা লাগিছে পাৰি খাইছোঁ খাই পেলাই যাব এডোখৰ খাইছিলোঁ নহয় মজা মজা লাগিছে গৰমো গোন্ধ ইমান ধুনীয়া মাৰিছোঁ এই গেঞ্জি পিঠা